আজি 5 বছৰ ভাল হ'ব বুলি মই চেষ্টা কৰিলোঁ বহুতো। মোক মাতা বজাও নকয়, 500 টকা দি পেলাই 19 দিন 20 দিন ঘৰলৈ নাহে। বোৱাৰী জ্বলে যায়, সি পোকৰে পোকৰে ঘূৰি থাকে, আৰু ঘৰত কি আছে কি নাই একো খবৰ খাতি নলয়। তিৰোতা বেমাৰ হ'লে খা খাব নকয়, একো বেমাৰ হৈ পৰি থাকিলেও কি হৈছে বুলি নুসুধে। আগতে কিন্তু সুধিছিলে বোৱাৰীকৰ লগত এয়া টেবলেট ব্যৱহাৰ কৰি পেলাই, বোৱাৰীকৰ লগত চলি আছে এয়া টেবলেট, চাওক বোৱাৰীকৰ লগত এয়া টেবলেট ব্যৱহাৰ কৰিছে। বস্তু পাতি টেবলেট পাইছোঁ তাই তাত, এয়া টেবলেট এতিয়া গাড়ীত লৈ আহিছে, এতিয়া মই গাড়ীৰ পৰা নমাই আনিছোঁ। সি কিমান ধুনীয়া মানুহ তেতিয়াহ'লে, মোক সদায় বেলেগ মানুহৰ লগত সন্দেহ কৰে, ছাছপেক্ট কয়, সি ভাল। আজি 5 বছৰ ভাল হ'ব বুলি মই চেষ্টা কৰিলোঁ বহুতো। মোক মাতা বজাও নকয়, 500 টকা দি পেলাই 19 দিন 20 দিন ঘৰলৈ নাহে। বোৱাৰীক জ্বলে যায়, সি পোকৰে পোকৰে ঘূৰি থাকে, আৰু ঘৰত কি আছে কি নাই একো খবৰ খাতি নলয়। তিৰোতা বেমাৰ হ'লে খা খাব নকয়, একো বেমাৰ হৈ পৰি থাকিলেও কি হৈছে বুলি নুসুধে। আগতে কিন্তু সুধিছিলে বোৱাৰীকৰ লগত এয়া টেবলেট ব্যৱহাৰ কৰি পেলাই, বোৱাৰীকৰ লগত চলি আছে এয়া টেবলেট, চাওক বোৱাৰীকৰ লগত এয়া টেবলেট ব্যৱহাৰ কৰিছে। বস্তু পাতি টেবলেট পাইছোঁ তাই তাত, এয়া টেবলেট এতিয়া গাড়ীত লৈ আহিছে, এতিয়া মই গাড়ীৰ পৰা নমাই আনিছোঁ। সি কিমান ধুনীয়া মানুহ তেতিয়াহ'লে, মোক সদায় বেলেগ মানুহৰ লগত সন্দেহ কৰে, ছাছপেক্ট কয়, মই সি ভাল। মানে হেৰিয়া বোৱাৰীজনীৰ লগত, মানে শহুৰকৰ লগত, মানে হেৰি আছে ভাল পোৱা পুই, আজি 5 বছৰ হ'ল। 5 বছৰৰ পিছত মানে এতিয়া মোক মানে মাত হেৰি মাতবোল নকৰে একো, 500 টকা এটা দিব, দি পেলাই 19 দিন 20 দিন ঘৰলৈ নাহে। নাহি পেলাই লৈ পেলাই সি বাহিৰে বাহিৰে বোৱাৰীক যলৈকে যায়, বোৱাৰীকৰ লগত পোকৰে পোকৰে সি ঘূৰি ফুৰে। কাৰ কথা কৈছে? আপোনাৰ নিজৰ স্বামীৰ কথা? মোৰ নিজৰ স্বামীৰ কথা কৈ আছো। আৰু মোৰ বেমাৰ হ'লেও একো নেপাতে, আকৌ কিবা এটা হৈ থাকিলেও সি একোৱে নুসুধে। মানে সি মানে দেৱ বোৱাৰীকৰ ঘৰলৈ যদি হেৰিয়া বোৱাৰীকে যাওঁ বুলি কয়, 400-500 টকা দি থৈ যাব, গৈ পেলাই সি তাতে সোমাই থাকিব। বোৱাৰীক যদি 10 দিন নাহে, সিও 10 দিনে তাত থাকিব। মোক টকা পইচা 1 টকাও নিদিয়ে, টকা পইচা হাতত। আজি কি হৈছিলে? আজি কি হৈছিলে, মানে দেওবাৰ দিনাখন মানে বোৱাৰীক মানে ৰাস চাবলৈ গৈছিলে, দেওবালি ৰাস চাবলৈ যোৱাৰ কাৰণে দেওবাৰ দিনাখন সেই শহুৰকো মানে মোৰ হাজবেণ্ডটো বোৱাৰীকৰ লগত মানে বজাৰ সজাৰ কৰি লাল চাল কিনি মাছে মাংসই কিনি তাত লৈ গৈছে। লৈ তাত খাই বৈ পুৰা এনজয় এনজয় কৰি যাওঁ। মই তাৰ পৰা মানুহ এজনে মোক ক'লে, কৈছে আপোনালোকৰ বুঢ়া ইয়াত আহি আছে, আপুনি গম পায় নে নেপায়। তাৰপৰা তেতিয়া মই পিছদিনাখন মই গলো তালৈ, তালৈ যাওঁতেনে বুঢ়া ডেইনে ডেইনে পলাইছে, মই নেপালোগৈ তাত গৈ পেলাই। তাৰপৰা ওচৰৰ ল'ৰা এটাই কৈছে, 15 বছৰীয়া ল'ৰা এটা কৈছে বোলে, কাকা বোলে পৰহি দিনাখনে আহিছে, এতিয়া বোলে হেৰি আপুনি অহা গম পাই বোলে পলাইছে বোলে ডেইনে ডেইনে বোলে। এনে তেখেতৰ নাম কি? বিজয় ডেকা। বয়স? 62 বছৰ। 62 বছৰ ন? তেখেতৰ এতিয়া সম্পৰ্ক নিজৰ বোৱাৰী ন? নিজৰ বোৱাৰী মোৰ কি কয় আপোনালোকে? ভাল পোৱা আছে নেকি দুইজনে? এতিয়া কি হৈছে তেওঁতো কৈছে আপুনি ভাল পায় বুলি, আপুনি ভাল পায় নাপায়? পইচা যেতিয়া হয় আৰু ছাৰ, তেনেকে নহয় বুলি কম, এতিয়া ধুনীয়াকে যেতিয়া সদায় চাছ কৰি থাকে। আপুনি ভাল পায় নে নাপায়? পাওঁ ছাৰ। আপুনি ভাল পায়? কিমান দিন ভাল পাই আছে আপোনালোকে? 2 বছৰ। 2 বছৰ ভাল পাই আছে? মই জানি ভাল পাওঁ বুলি কয়। আপোনাৰ কি হয়? মই আপুনি ভাল পায়? ভাল পাওঁ, সদায় কৈ থাকে ভাল পাওঁ ভাল পাওঁ, সদায় কয়। আপুনি এতিয়া ভাল পায় নেকি? ভালে পাওঁ বুলি। কিমান দিন ভাল পাই আছে আপোনালোকে? ইমান দিনে ধৰিব পৰা নাই, মাইকী হলেও বিশ্বাস নকৰে এইবিলাক কথা। যেতিয়া দেখা পালে তেতিয়াৰ পৰা বিশ্বাস কৰা হ'ল। তাৰপিছত আমাক জনালে বোলে এনেকুৱা তেনেকুৱা কথা আহিবি। তাৰপিছত আমি আহিলোঁ, আহি কৰি লৈ পেলাই থানাত জনালোঁ, থানাত পুলিচ আহিল, তাৰপিছত নহয় বুলি পুলিচক উভতাই পঠিয়াই দিলে। তাৰ পুলিচক পঠিয়াই দিয়াৰ পিছত তাৰ পিছৰ পৰাই মানে পুৰা কাহিনীবিলাক বেলেগ হৈ গৈ আছে। মানে শহু আৰু বোৱাৰী, বোৱাৰীৰ ভিতৰত পুৰা সম্পৰ্ক পুৰা চলি চলি গৈ আছে, আজি অতদিনে চলি গৈ আছে। মোৰ মাইকীক আহি পেলাই, গাড়ীৰ পৰা আহি লৈ পেলাই পুৰা বাঁহ লাখতি লৈ পেলাই পুৰা পিটে, পিটি কৰি ঘৰৰ পৰা দালৈ দৌৰাই, শাহু বোৱাৰীকেও দৌৰাই আৰু দেউতায়ো দৌৰাই, দুয়োটাই দৌৰাই লৈ পেলাই কাটিম মাৰিম বুলি কয়। লোকৰ ঘৰে ঘৰে ৰাতি থাকেগৈ, ঘৰত থাকিবলৈ নিদিয়ে। চব মায়ে তেতিয়া লোকৰ ঘৰে ঘৰে ৰাতি থাকেগৈ, থকাৰ পিছত দুয়োটাই ধুনীয়াকৈ থাকে আৰু ঘৰত সোমাই পেলাই। থকাৰ পিছত
আজি পাঁচ বছৰ ধৰি পেলাই মই এখন ঘৰ আজিলৈকে ভৰি দিয়া নাই এখন ঘৰ মই আজি পাঁচ বছৰ ধৰি মই আজিলৈকে ভৰি দিয়া নাই আজি ভৰি দিছো